চাচ আপনাদের টাইম 8 আৱাৰ স্টুডিওত মই যাৰ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো এই মুহূৰ্তত এইবাৰ ব্ৰিটেইনে এক ভয়ংকৰ তথ্য উন্মোচন কৰিছে স্পুটনিক ভি ভেকচিনৰ বিৰুদ্ধে ভয়ংকৰ তথ্য উন্মোচন কৰিছে ব্ৰিটেইনে যে ৰাছিয়াৰ এজেণ্টে কোভিশ্বিল্ডৰ ব্লু প্ৰিণ্ট চুৰি কৰি প্ৰেৰণ কৰিছিল ৰাছিয়ালৈ জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইম 8ৰ দৰ্শকসকলক স্পুটনিক ভি ভেকচিনৰ বিৰুদ্ধে ভয়ংকৰ তথ্য উন্মোচন কৰিলে ব্ৰিটেইনে কোভিশ্বিল্ডৰ ব্লু প্ৰিণ্ট চুৰি কৰাৰ দাবী কৰিছে ব্ৰিটেইনে ব্ৰিটেইনৰ দাবী যে কোভিশ্বিল্ডৰ ব্লু প্ৰিণ্ট চুৰি কৰিছে ৰাছিয়াই কেৱল চুৰি কৰাই নহয় এই ব্লু প্ৰিণ্টেৰে নিৰ্মাণ কৰিলে স্পুটনিক ভি ভেকচিন প্ৰতিবেদনৰ মতে অক্সফৰ্ডৰ এই ভেকচিন বিকাশৰ সময়ত উপস্থিত আছিল ৰাছিয়াৰ এজেণ্ট এজেণ্টে এই ভেকচিনৰ ডিজাইন আৰু কিছু গোপনীয় তথ্য চুৰি কৰি প্ৰেৰণ কৰিছিল ৰাছিয়ালৈ এই ভয়ংকৰ দাবী উত্থাপন কৰিছে এইবাৰ ব্ৰিটেইনে জনাইছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ স্পুটনিক ভি ভেকচিনৰ বিৰুদ্ধে এক ভয়ংকৰ তথ্য উন্মোচন কৰিছে ব্ৰিটেইনে কোভিশ্বিল্ডৰ ব্লু প্ৰিণ্ট হেনো চুৰি কৰিছে ৰাছিয়াই অৰ্থাৎ ৰাছিয়াৰ এজেণ্টে কোভিশ্বিল্ডৰ ব্লু প্ৰিণ্ট আৰু লগতে বহু গোপনীয় তথ্য প্ৰেৰণ কৰিছিল ৰাছিয়ালৈ আৰু তাৰ পাছতেই নিৰ্মাণ কৰা হৈছিল তৈয়াৰ কৰা হৈছিল স্পুটনিক ভি ভেকচিন কেৱল চুৰি কৰাই নহয় ব্লু প্ৰিণ্টৰ সৈতে বহু গোপনী তথ্যও প্ৰেৰণ কৰিছিলে ৰাছিয়াৰ এজেণ্টে স্পুটনিক ভি ভেকচিনৰ বিৰুদ্ধে ভয়ংকৰ তথ্য উন্মোচন কৰিলে ব্ৰিটেইনে ব্ৰিটেইনে জনোৱা মতে ৰাছিয়াৰ এজেণ্টে কোভিশ্বিল্ডৰ ব্লু প্ৰিণ্ট চুৰি কৰিছে কেৱল চুৰি কৰাই নহয় এই ব্লু প্ৰিণ্টেৰে নিৰ্মাণ কৰিলে স্পুটনিক ভি ভেকচিন প্ৰতিবেদনৰ মতে অক্সফৰ্ডৰ এই ভেকচিন বিকাশৰ সময়ত উপস্থিত আছিল ৰাছিয়াৰ এজেণ্ট যিটো সময়ত কোভিডৰ এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই সময়তে ভেকচিনক লৈ এক উত্তপ্ত পৰিস্থিতি হৈ পৰিছিল কোনখন দেশে অতি শীঘ্ৰেই ভেকচিন নিৰ্মাণ কৰিব পাৰে তাকে লৈ এক চিন্তা চৰ্চা চলি থকাৰ মাজতে যেতিয়া ৰিচাৰ্চ কৰা হৈ আছিল ভেকচিন অৰ্থাৎ কোভিশ্বিল্ড ভেকচিন সেই সময়ত হেনো উপস্থিত আছিল ৰাছিয়াৰ এজেণ্ট আৰু ৰাছিয়াৰ এজেণ্টে সেই কোভিশ্বিল্ডৰ ব্লু প্ৰিণ্ট আৰু বহু গোপনীয় তথ্য প্ৰেৰণ কৰিছিল ৰাছিয়ালৈ আৰু তাৰ পাছতেই স্পুটনিক ভি ভেকচিন তৈয়াৰ কৰা হ'ল এই ভয়ংকৰ দাবী উত্থাপন কৰিছে ব্ৰিটেইনে স্পুটনিক ভি ভেকচিনৰ বিৰুদ্ধে ভয়ংকৰ তথ্য উন্মোচন কৰিছে ব্ৰিটেইনে কোভিশ্বিল্ডৰ ব্লু প্ৰিণ্ট চুৰি কৰাৰ দাবী কৰিছে ব্ৰিটেইনে